আজিৰ পৰা মৰিগাঁৱত আৰম্ভ হৈছে টাটা ছেমিকণ্ডাক্টৰ নিৰ্মাণৰ কাম। এই ডাঙৰ প্ৰকল্পটো অসমৰ জাগিৰোডত হৈছে, যিটোৰ নাম হৈছে টাটা ছেমিকণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্ট ফেচিলিটি। 70,000 কোটি টকাৰে নিৰ্মিত এই প্ৰকল্পটোৱে প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে 28,000তকৈও অধিক লোকক চাকৰি প্ৰদান কৰিব। কিন্তু এতিয়া প্ৰশ্ন হ'ল, এই ছেমিকণ্ডাক্টৰটো কি হয়? ছেমিকণ্ডাক্টৰ কেনেকৈ তৈয়াৰ কৰা হয় আৰু ছেমিকণ্ডাক্টৰ কিয় গুৰুত্বপূৰ্ণ, আৰু লগতে ভাৰতৰ কোন কোন ৰাজ্যত ছেমিকণ্ডাক্টৰ প্লান আছে, এই সকলোবোৰ বিষয়ে আজিৰ ভিডিঅ'টোত আমি বিস্তৃতভাৱে আলোচনা কৰিম। গতিকে আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকিব। প্ৰথমে আমি এতিয়া জানি লওঁ আহক যে ছেমিকণ্ডাক্টৰ কি হয়। আচলতে ছেমিকণ্ডাক্টৰ হৈছে বিশেষ ধৰণৰ পদাৰ্থ যাক সৰু সৰু ইলেক্ট্ৰনিক চাৰ্কিট তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰা হয়। ইয়াক ছেমিকণ্ডাক্টৰ বুলি এইকাৰণে কোৱা হয় কাৰণ ই ধাতুৰ দৰে সম্পূৰ্ণ কণ্ডাক্টৰো নহয় আৰু ৰবৰৰ দৰে সম্পূৰ্ণ ইনচুলেটৰো নহয়। অৰ্থাৎ ইয়াৰ পৰা ইয়াক সেইটো বুজিব পৰা যায় যে ই কেতিয়াবা বিদ্যুৎ প্ৰবাহিত হ'বলৈ দিবও পাৰে, নতুবা বিদ্যুৎ প্ৰবাহিত হ'বলৈ নিদিব পাৰে, যাৰ বাবে এনেধৰণৰ ক্ষমতাৰ অধিকাৰী হোৱাৰ বাবে এই ছেমিকণ্ডাক্টৰে যিকোনো ইলেক্ট্ৰনিক যন্ত্ৰত উপযোগী হৈ পৰে। এতিয়া আমি জানি লওঁ আহক ছেমিকণ্ডাক্টৰ ক'ত ক'ত ব্যৱহাৰ হয়। ছেমিকণ্ডাক্টৰ মূলতঃ প্ৰায় প্ৰতিটো ইলেক্ট্ৰনিক যন্ত্ৰত ব্যৱহাৰ কৰা হয়। আপুনি বৰ্তমান ব্যৱহাৰ কৰি থকা মোবাইল ফোনৰ ভিতৰতো এই ছেমিকণ্ডাক্টৰ এটা চিপ আছে। আপোনাৰ টিভি, লেপটপ, ৰেফ্ৰিজাৰেটৰ, ৱাশ্বিং মেচিন আৰু গাড়ীতো ছেমিকণ্ডাক্টৰ আছে, যিয়ে সকলোবোৰ যন্ত্ৰক সঠিকভাৱে কাম কৰাত সহায় কৰি থাকে। অৰ্থাৎ এক প্ৰকাৰে ক'ব গ'লে ছেমিকণ্ডাক্টৰ হৈছে সকলো যন্ত্ৰৰ মূল মগজু, যাৰ অবিহনে আধুনিক যিকোনো যন্ত্ৰই কোনো কামেই কৰিব নোৱাৰে। এতিয়া আমি জানি লওঁ আহক ছেমিকণ্ডাক্টৰ কেনেকৈ তৈয়াৰ কৰা হয়। আচলতে ছেমিকণ্ডাক্টৰ চিলিকন নামৰ এটা পদাৰ্থৰ পৰা তৈয়াৰ কৰা হয়। মূলতঃ চিলিকন এবিধ বালিৰ পৰা লোৱা হয় আৰু বালিৰ পৰা ৱেফাৰ তৈয়াৰ কৰিবলৈ ইয়াক বিশুদ্ধ কৰা হয়। তাৰপিছত এই ৱেফাৰবোৰক সৰু সৰু টুকুৰাত কাটি তাৰ ওপৰত মাইক্ৰস্কপিক চাৰ্কিট প্ৰিণ্ট কৰা হয়। এই কামটো অতি উচ্চ পৰ্যায়ৰ টেকন'লজিৰ কাম হয়, যাৰ বাবে এই কামটো কৰিবলৈ একেবাৰে পৰিষ্কাৰ কোঠাৰ প্ৰয়োজন হয়, কাৰণ এই চিপ তৈয়াৰ কৰোঁতে যদি ধূলিৰ এটা ক্ষুদ্ৰ কণাও চিপত লাগে তেন্তে এই চিপটো নষ্ট হৈ যাব পাৰে। গতিকে এই সকলোবোৰ জটিল প্ৰক্ৰিয়াৰে এই চিপবোৰ তৈয়াৰ কৰে কাৰণে ছেমিকণ্ডাক্টৰ প্লান নিৰ্মাণ কৰোঁতে কোম্পানীসমূহে বিলিয়ন ডলাৰ খৰচ কৰিবলগীয়া হয়। এতিয়া আমি জানো আহক ভাৰতৰ ছেমিকণ্ডাক্টৰ উদ্যোগৰ স্থিতি সম্পৰ্কে। মুখ্যতঃ বৰ্তমান ভাৰত চৰকাৰে ছেমিকণ্ডাক্টৰ উদ্যোগৰ ওপৰত বহুতো ডাঙৰ পদক্ষেপ লোৱা দেখিবলৈ পোৱা গৈছে। চৰকাৰে ছেমিকণ্ডাক্টৰ ফেক্টৰী নিৰ্মাণৰ বাবে ভাৰতত ছেমিকণ্ডাক্টৰ মিছন আৰম্ভ কৰি দিছে। টাটা ইলেক্ট্ৰনিক্সৰ লগতে আন বহুতো ডাঙৰ কোম্পানীয়ে ভাৰতত ছেমিকণ্ডাক্টৰ প্লাণ্টত বিনিয়োগ কৰিবলৈ আৰম্ভ কৰিছে। এই ক্ষেত্ৰত আটাইতকৈ ডাঙৰ প্ৰকল্পসমূহৰ ভিতৰত আগন্তুক এটা ডাঙৰ প্ৰকল্প হৈছে টাটা ছেমিকণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্ট ফেচিলিটি, যিটো বৰ্তমান এতিয়া অসমৰ জাগিৰোডত নিৰ্মাণ হৈ আছে। এই প্লাণ্টটোৰ মূল্য 70,000 কোটি টকা। এই প্লাণ্টটোৱে আমাৰ অসমত হাজাৰ হাজাৰ চাকৰিৰ সৃষ্টি কৰিব, যি আমাৰ অসমবাসীৰ বাবে অতিকৈ আশাৰ বতৰা। আনহাতে অসমত টাটা প্লাণ্টৰ উপৰিও ভাৰতৰ অন্য ঠাইবোৰতো ছেমিকণ্ডাক্টৰ ফেচিলিটি আছে। ইয়াৰে কিছুমান মুখ্য প্ৰকল্পসমূহ হৈছে বেদান্তা ফক্সকন ছেমিকণ্ডাক্টৰ প্লাণ্ট, যিটো গুজৰাটত আছে, ISMC এনালগ ফেব, যিটো কৰ্ণাটকত আছে, মাইক্ৰন মেমৰি চিপ প্লাণ্ট, যিটো গুজৰাটত আছে, আৰু সজানন নেনো টেকন'লজি প্লাণ্ট, যিটো মহাৰাষ্ট্ৰত আছে। বৰ্তমান এই প্লাণ্টসমূহৰ ফলত ছেমিকণ্ডাক্টৰ চিপৰ বাবে ভাৰতে বিদেশী দেশসমূহৰ ওপৰত নিৰ্ভৰশীলতা কমাই অনাত সফল হৈছে। এতিয়া আমি জানো আহক যে অসমত ছেমিকণ্ডাক্টৰ প্লাণ্ট কিয় ইমান গুৰুত্বপূৰ্ণ। অসমত টাটা ছেমিকণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্ট ফেচিলিটি উত্তৰ পূৰ্বাঞ্চলৰ বাবে এক ঐতিহাসিক প্ৰকল্প হ'ব। অসমৰ জাগিৰোডত অৱস্থিত এই প্লাণ্টটোৱে অসমৰ লগতে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ বাবে গেম চেঞ্জাৰ হোৱাৰ আশা আছে, কাৰণ উত্তৰ পূৰ্বাঞ্চলত এই ধৰণৰ ডাঙৰ প্ৰকল্প প্ৰথমবাৰৰ বাবে স্থাপন কৰা হৈছে, যাৰ বাবে ভৱিষ্যতে ইয়াত বিনিয়োগ আৰু অন্য উচ্চ প্ৰকল্প অহাৰ সম্ভাৱনা আছে। আনহাতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই প্ৰকল্পটো ৰাজ্যৰ ঔদ্যোগিক উন্নয়নৰ বাবে মাইলষ্টন বুলি আখ্যা কৰিছে, আৰু লগতে তেওঁ কৈছে যে ইয়াত 70,000তকৈ অধিক লোকে চাকৰি পাব, যিয়ে আমাৰ অসমবাসীৰ বাবে আটাইতকৈ আশাৰ বতৰা বুলি তেওঁ মন্তব্য প্ৰকাশ কৰিছে। ইয়াৰ উপৰিও তেওঁ কৈছে যে এই প্লাণ্টটোৱে অসমক গ্ল'বেল ছেমিকণ্ডাক্টৰ মেপত আনিব আৰু ইয়াক অধিক উদ্যোগ স্থাপন কৰিবলৈ এনকাৰেজ কৰিব। আনহাতে প্ৰয়াত উদ্যোগিক ৰতন টাটাই এই উদ্যোগটোক প্ৰশংসা কৰি কৈছে যে এই প্লাণ্টটোৰ যোগেদি অসম উন্নত প্ৰযুক্তি আৰু উৎপাদনৰ বাবে এক মুখ্য কেন্দ্ৰ হিচাপে পৰিচিত হ'ব, আৰু তেওঁ কৈছে যে এই প্লাণ্টটোৱে কেৱল ভাৰতৰ ছেমিকণ্ডাক্টৰ উদ্যোগকে নহয়, বৰঞ্চ ভাৰতৰ মেক ইন ইণ্ডিয়া আৰু আত্মনিৰ্ভৰশীল ভাৰত উদ্যোগকো শক্তিশালী কৰি তুলিব। ইফালে কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী বৈষ্ণৱ আৰু পূৰ্বৰ IT মন্ত্ৰী ৰাজীৱ চন্দ্ৰশেখৰে কৈছে যে অসমৰ ছেমিকণ্ডাক্টৰ প্লাণ্টটোৱে ইম্পৰ্ট কৰা ছেমিকণ্ডাক্টৰ চিপৰ ওপৰত ভাৰতৰ নিৰ্ভৰশীলতা বহু পৰিমাণে কমাই দিব। তেওঁলোকৰ মতে এই ছেমিকণ্ডাক্টৰ প্ৰকল্পটোৱে ভাৰতক চিপ উৎপাদনক আত্মনিৰ্ভৰশীল হোৱাত আৰু উত্তৰ পূৰ্বাঞ্চলক এক শক্তিশালী ইলেক্ট্ৰনিক্স উৎপাদন ইক'ছিষ্টেম গঢ়ি তোলাত সহায় কৰিব। ইয়াৰ উপৰিও এই প্লাণ্টটোৱে ইলেক্ট্ৰনিক্স কম্পনেণ্ট উৎপাদন আৰু পেকেজিং ইউনিটৰ দৰে আনুষাংগিক উদ্যোগসমূহ আকৰ্ষণ কৰি অসমৰ অৰ্থনীতি আগবঢ়াই নিব বুলি তেওঁলোকে মন্তব্য প্ৰকাশ কৰিছে। আনহাতে ইয়াৰ উপৰিও তেওঁলোকে কৈছে যে ইয়াত চৰকাৰৰ সম্পূৰ্ণ মতন আছে, য'ত প্ৰাথমিক সুবিধা যেনে ৰাস্তাৰ সংযোগ আৰু শক্তিৰ যোগানত তেওঁলোকে সম্পূৰ্ণ সহায় কৰিব। এই প্লাণ্টটোৰ দ্বাৰা অসমত দক্ষতা বিকাশ প্ৰগ্ৰামকো আগবঢ়াই নিব, যিয়ে স্থানীয় যুৱক যুৱতীসকলক ছেমিকণ্ডাক্টৰ উদ্যোগত কাম কৰাৰ বাবে প্ৰযুক্তিগত দক্ষতা প্ৰদান কৰিব। এতিয়া আমি জানো আহক বিশ্বৰ আটাইতকৈ ডাঙৰ ছেমিকণ্ডাক্টৰ প্লাণ্টসমূহ কোন কোন দেশৰ আছে।
মূলতঃ বিশ্বৰ আটাইতকৈ ডাঙৰ ছেমিকণ্ডাক্টৰ প্লাণ্ট টাইৱানত আছে, যিটো TSMC অৰ্থাৎ টাইৱান ছেমিকণ্ডাক্টৰ মেনুফেকচাৰিং কোম্পানীয়ে পৰিচালনা কৰে। এই কোম্পানীটোৱে বিশ্বৰ 50%তকৈ অধিক উন্নত ছেমিকণ্ডাক্টৰ চিপ উৎপাদন কৰে। আমেৰিকা, দক্ষিণ কোৰিয়া আৰু চীনতো ডাঙৰ ছেমিকণ্ডাক্টৰ প্লাণ্ট আছে, যদিও এই সকলোবোৰ টাইৱানে নেতৃত্ব দিয়ে। এতিয়া আমি জনা হওক ছেমিকণ্ডাক্টৰ কিয় ইমান গুৰুত্বপূৰ্ণ। আচলতে আধুনিক প্ৰযুক্তিত ছেমিকণ্ডাক্টৰটো হ'ল মানুহৰ মগজুৰ দৰে। ছেমিকণ্ডাক্টৰ অবিহনে আপোনাৰ ফোনটো কাম নকৰিব, আপোনাৰ লেপটপটো কাম নকৰিব বা চিকিৎসালয়ত চিকিৎসা সঁজুলিও কাম নকৰিব। গতিকে এনে ক্ষেত্ৰত যেতিয়ালৈকে প্ৰযুক্তি আগবাঢ়ি গৈ থাকিব, তেতিয়ালৈকে ছেমিকণ্ডাক্টৰৰ প্ৰয়োজনীয়তা বৃদ্ধি পাই থাকিব। গতিকে আজিৰ ভিডিঅ'টো এইখিনিয়ে। পৰৱৰ্তী ভিডিঅ'টো চাই থাকিবলৈ আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।